Hey, welcome back to our channel. আজি মই পেপাৰ প্লেট মেচিন দেখুৱা নাই আজি মই দেখাইছোঁ আপোনালোকক আগৰবত্তি মেচিন এইটো আগৰবত্তি ধূপ বনোৱা মেচিন হয় এইটো একচুৱেলি পেকেজিঙত আছে এইটো লখিমপুৰ যাব লখিমপুৰ ডেলিভাৰীত হ'ব জাষ্ট ফুল পেকেজিং কৰি ৰাখিছোঁ মেচিনটো তাৰপাছত বাকী মেচিনৰ লগত যিবিলাক এচেছৰিজ আছে ইয়াৰ তলতে আছে ইয়াৰ তলতে আমি সব এডজাষ্ট কৰি ৰাখিছোঁ বাকি ফুল যোনটো মেচিন হ'ব ফিটিং সেইটো আমি কাষ্টমাৰ ঘৰত আমাৰ মেকানিকে গৈ কৰি দিয়েগে জাষ্ট মই এটা স্মল ৰিভিউ দিছোঁ কেনেকৈ এইটো ভিয়েটনাম অৰ্গেনিক হয় ইণ্টাৰনেশ্যনেল ব্ৰেণ্ড নম্বৰ 1 হয় হংটং মেচিন হয় এইটো অৰিজিনেল কপিটো হয় ফাৰ্ষ্ট কপি এইবিলাক সব এচেছৰিজ হয় ইঞ্জিনৰ মানে মেচিনৰ আপোনাৰ পাৰ্ট হয় এইবিলাক কাষ্টমাৰ ঘৰত মেকানিকে গৈ ফুল ফিটিং কৰি যোনটো বেছিক ট্ৰেইনিং থাকে সেইটো কমপ্লিট এ টু জেড দিয়াই থৈ মেলি আহে বাকি এইটো আপোনাৰ হংটং হয় আপুনি দেখিছে এইটো মেচিনটোৰ আপোনাৰ নামটো হয় ইয়াৰ যোনটো অৰ্গিন হয় এইটো ভিয়েটনামৰ হয় ইণ্ডিয়াত অনলি এছেম্বল হয় মানে ইণ্টাৰনেশ্যনেল ব্ৰেণ্ড হয় এইটো তো বাকি ইয়াৰ প্ৰডাকশ্যনটো আপোনাৰ বাকিবিলাকতকৈ অলপ এজ কম্পেয়াৰ টু আপোনাৰ মানে যোনটো ইণ্ডিয়ান মেচিন হয় তাতকৈ অকণমান বেছি হয় 12 কেজি আপোনাৰ পাৰ প্ৰডাকশ্যন হয় 8 to 14 mm মতলব 8 পৰা 14 লৈকে যোনটো মানে আপোনাৰ থিকনেছৰ যোনটো লেংথটো আপোনাৰ বেম্বষ্টিক হয় এইবিলাক ছাপোৰ্ট কৰে এইবিলাক ৰ মেটেৰিয়েল হয় এক্সট্ৰা তেখেতৰ মেচিনে এক্সট্ৰাকে মানে বাই কৰিছে এইটো ড্ৰিপ অইল হয় বাকি এই বস্তাটোৰ ভিতৰত ইয়াৰ ফুল পেকেজিং আছে মানে ধৰি লওক ইনাৰ আউটাৰ বেম্বষ্টিক চেণ্টৰ কোৱালিটি কেইটাও আছে তো তেখেতে এক্সট্ৰাকে পাৰ্চেছ কৰি লৈছে আৰু মেচিনৰ লগত ফ্ৰী নাথাকে এইবিলাক বস্তু জাষ্ট এটা সৰু পেকেজ এটা ফ্ৰী দিওঁ বাকি এইবিলাক আৰু তেখেতৰ ৰ মেটেৰিয়েল আছে এক্সট্ৰাকে ৰাখি থোৱা আছে সেইখিনি মেচিনটোৰ লগত যাব ঠিক আছে তো আৰু কিবা কনফিউজন হ'লে আপোনালোকে আমাক কমেণ্ট কৰিব মই তাৰ এনচাৰটো দি দিম বাকি মই জাষ্ট অকণমান দেখাই দিছোঁ ৰ মেটেৰিয়েলবিলাক বস্তাৰ ভিতৰত কেনেকৈ ৰাখিছোঁ তো এইটো ফুল মেচিনটোৰ লগতে গুচি যাব তাত গৈ মেকানিকে ফিটিং কৰি সব যোনটো বেছিক ট্ৰেইনিং থাকে এইটো দিয়াই মেলি আহে কিমান কোৱান্টিটিত পাউডাৰ মিলাব লাগে কেনেকৈ বেম্বষ্টিকটো লগাব লাগে চেন্সৰ এইটো দেখিছে এইটো পেকেজৰ এইটো চেণ্টৰ হয় তেখেতে যোনটো চেণ্ট তেখেতে নিজে লৈছে এইটো ইম্পেৰিয়েল চেণ্টটো তো এইটো এটা ভাল পাৰফিউম হয় আৰু আপুনি কনিষ্কা পাব পাইনাপল ফ্লেভাৰ পাব মন্দিৰ পাব 36টা ভেৰাইটি আছে চেণ্টৰ ঠিক আছে তো তাৰ ভিতৰত আপুনি কোনটো পাৰ্চেছ কৰে সেইটো আপোনাৰ ওপৰত ডিপেণ্ড কৰিব এইটো বেম্বষ্টিক হয় সবচে বেষ্ট বেম্বষ্টিক এইটোৱে হয় এইটো আপোনাৰ চাইনিজ বেম্বষ্টিক মানে সবচে মিহিটো হয় এইটো কেতিয়াও বাইফল নামাৰে মেচিনত তো যোনটো এটা ইণ্ডিয়ান কোৱালিটি আছে সেইটো মেনুৱেল আগৰবত্তি মেচিনত আপুনি ইউজ কৰিব পাৰে 10ডালৰ ভিতৰত 2ডাল বা 3ডাল বাইফল মাৰে খহটা টাইপৰ অলপ কিন্তু এইটো খহটা নহয় একদম শাইনি হয় পুৰা আপোনাৰ থিকনেছটো পুৰা মানে ভাল হয় পুৰা মিহি হয় তো এইটোত মেচিনৰ সেন্সৰটো যেতিয়া মুঠা কৰি দিব মেকানিকে দেখাই দিয়ে তেতিয়া ইয়াৰ কোনো বাই চান্স মানে মিষ্টেক মানে বাইফল মৰা কোনো প্ৰব্লেমে নাহে কোনো তেনেকুৱা নহয় মানে বাকি এইবিলাক আপুনি পেকেজ দেখিছে পেকেজবিলাক পূজাৰ পাব ৰ মেটেৰিয়েল মানে কনিষ্কা পাব মন্দিৰ পাইনাপল সব ওমকাৰ পাব বিভিন্ন ধৰণৰ আপুনি ৰ মেটেৰিয়েলবিলাক পাব তো তাত আপোনাৰ পিপিও থাকিব গোটেইখিনিত এচেছৰিজ থাকে মানে মেচিনাৰো ৰ মেটেৰিয়েল গোটেইখিনি সাপ্লাই হয় ইয়াৰ পৰা আপুনি এক্সট্ৰাকে ৰ মেটেৰিয়েলটো ল'ব পাৰিব মেচিন এচেছৰিজৰ লগত মেচিন বাই কৰিলে তাৰ ৰ মেটেৰিয়েলো পাব পেপাৰ প্লেট মেচিন ধূপ বনোৱা মেচিনৰ যিবিলাক মেচিন আমাৰ ইয়াৰ পৰা সাপ্লাই হয় তাৰ ৰ মেটেৰিয়েলখিনি আমাৰ ষ্টকতে থাকে ঠিক আছে তো জাষ্ট এইটোৱে মই আপোনালোকক এটা হেৰি দেখাইছোঁ তো ইমানটোৰ ভিডিঅ'টো চালে যেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব ঠিক আছে মানে যিবিলাক ইন ফিউচাৰ ভিডিঅ' আহিব আমি অনলি মেচিনাৰী ভিডিঅ' ইয়াত আপলোড হয় এইটো চেনেলত আপোনালোকে গম পায় তো সেইবিলাকৰ কাৰণে আপুনি সেইকাৰণে চেনেলটো আমাক অলপ ছাপোৰ্ট কৰিব তেতিয়া আমাৰো অলপ ভাল লাগে ঠিক আছে তো ভিডিঅ'টো এনজয় কৰক ষ্টে টিউন